দেখিছে লগে লগে বনকলিয়া লগতে আৰু পুলিচ আহি গলে ইয়াতে আছে ফজি লৈ আহিছে মানে ফজি নাহিলে গাঁৱৰ মানুহ কংগ্ৰেছ কৰিব নোৱাৰে হেল্ল' গাইছ, মই নাৰায়ণ, এটা জচিলা জীৱনলৈ আপোনালোকৰ মাজলৈ আহিছোঁ। জীৱনৰ ৰং লৈ চৌকাই যিটো মতে আপোনালোকে ট্ৰেইলাৰ থাম্বনেইলটো দেখি গম পাইছে যে ভিডিঅ'টো কি হ'বলগীয়া আছে। হয়, আমাৰ ইয়াত 4G আহিবলগীয়া পৰিস্থিতি হৈ গৈছে। কিয় হৈছে, কেনেকৈ হৈছে, গোটেইখিনি কথা আপোনালোকে গম পাব ভিডিঅ'টো শেষলৈ চাব। চাওক, বৰ্তমান আমাৰ সমগ্ৰ অসমতে বানপানী এটা বিশাল সমস্যা বুলি ক'ব লাগিব। এইফালে দেখিছে মোৰ পিছফালে, আপুনি যিমানলৈকে চকু মাৰিব খালী বানপানী বানপানী, মই বৰ্তমান পানীতে আছোঁ, চাই লওক। হয়, আপোনালোকে আগে ভিডিঅ'টো চাই লওক, মই শেষত গোটেইখিনি কথা কৈ আছোঁ। বৰ্তমান এই পৰিস্থিতিৰ সন্মুখীন হ'বলৈ পালে কেৱল মাত্ৰ এই ছুইচ গেটটো দেখিছে আপোনালোকে, এই ছুইচ গেটটোৰ কাৰণে। কাৰণ এই ছুইচ গেটটো খুলি দিলে আমাৰ সেইচাইডে পানীটো অলপ কমি যায়, অলপ ৰেহাই পাওঁ, অকণমান ওখ জেগা আছে কোনোমতে। কিন্তু অৱশেষত সেইটো খুলি দিয়াৰ লগে লগে মৰিগাঁও জিলা SP DSP DSC গোটেই আহি মানে এইটো বন্ধ কৰি দিয়ে, লগতে এনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হয়। আৰু কোনোবাই কমপ্লেইন দিছে, মাছ পুহিছিল সেইটো ছাইডে যে আছে, কোনোবাই মাছ পুহিছিল, তেওঁলোকে প্ৰশাসনক কমপ্লেইন দিছে, লগে লগে তেওঁলোকে আহি বন্ধ কৰি দিছে। আৰু বন্ধ কৰি দিয়াৰ পিছৰ পৰিস্থিতি এয়া। এয়া পুৰা 4G প্লাছ আপোনাৰ পুলিচ দেখিছে প্ৰশাসন। একচুৱেলি মই পুৱা ভৰচনা কৰিব নোৱাৰিম, মানে এটা পুলৰ কাৰণে ইয়াত জেং হৈ আছোঁ আপোনালোকে, মই দেখুৱাই আছোঁ অলপ জেংখিনি পাওঁ। চাওকে আমাৰ মানে পানী চাওক, একচুৱেলি এয়া দেখিছে এইটো মানে কালভাৰটো বন্ধ কৰি দিয়াৰ কাৰণে এইখিনি পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া আছোঁ। ত' এখন দেখুৱাওঁ আপোনালোকক, এইটো হৈছে মেইন ছুইচ গেটটো, যিটো মানে ক্লোজ কৰি দিয়াৰ কাৰণে ইমানখিনি পৰিস্থিতি মানে সন্মুখীন হ'বলগীয়া আছে। চ' বোলো চাওক, ফজি লৈ আহিছে মানে ফজি নাহিলে গাঁৱৰ মানুহ কংগ্ৰেছ কৰিব নোৱাৰে। পইচা লব গেলা মানুহ মৰিলে
سي ار بي اف আছে প্লাস পুলিশ প্রশাসন আছে সব আছে দেখিছে এফলে পুলিশ প্রশাসন সি ار بي اف সব গুটে গুপা আছে সব উপরে হেই যাব কইব তো এখন গাঁও সব এখন গুটে এখন গাঁও ইয়া পা ধরে আপনা গুটে এলাকা যেটা আপনা সম্পূর্ণ কইব দেখাব নরি তথাপি অল্প দেখ চোখ এখন গোটেখন গাঁত জলত প্লাবিত মানে জলত ডুবি আছে পানীত ডুবি আছে চো এটা এই যদি সুইচ গেট বন্ধ করে দিয়ে তাহলে এইখান গাঁ মানে থাকিব কত কি খাব কি করব চো এটা উপায় নেপায় ইয়াত আহি মানে আমার রাইজে নিজেই খুলবলে সক্ষম হয়েছে এটা পুলিশ প্রশাসন আহ এটা বন্ধ করে দিয়েছে বন্ধ করে দেওয়ার আমার রাইজে নিজে খুলিছে দেখিছে মানে আপনার পুরো দেখ দৃশ্য চাও তো কি ইয়ার মানে জনসংখ্যা গোটেখিনি দেখ দেখিছে লগে বন্ধ করে দিয়ার লগতে আৰু পুলিশ আহি গেল ইয়াতে চাওক আৰু পুলিশ আহিছে এটা কি হয় হব আপোনাক দেখা যাম গাইজ এই ঘটনাটো আজিৰ পৰা তিনি বছৰ আগৰে হয় মোৰ তাত ভিডিঅ'টো আছিল মই সেইবিলাক আপোনালোকক দেখুৱাওঁ আৰু জনাওঁ গতপান আমাৰ তাত বানপানী ইমান হোৱা নাই বাৰু তো গাইজ আপোনালোকে গম পালে আচলতে কিহৰ কাৰণে এনেকুৱা এটা সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ল বা এনেকুৱা এটা সমস্যা হ'বলৈ পালে চাওক এতিয়া আপোনালোকে যিটো চুইচ গেট দেখিলে সেই চুইচ গেটটো মানে খুলি দিলে আমাৰ এইখন গাঁও আমি সকাহ পাওঁ গোটেই মানে পানী পা কিন্তু সেইটো খুলি নিদিওঁ ইতিমধ্যে আমাৰ কিছুমানে মানে মাছ পুহিছে কিবা কাৰণত কমপ্লেইন কৰিছিলে কমপ্লেইন কৰাৰ পিছত থানাৰ পৰা ডি চি ই চি মৰিগাঁও গোটেই সমস্ত আহি সেইটো বন্ধ কৰি দিলে পিছত আমাৰ গাঁওবাসী গোটেই ওলাই গ'ল কাৰণ চাওক এতিয়া তেনেকৈ যদি এটা পৰিস্থিতি হয় তো আমিতো জীয়াই থাকিব লাগিব ন গতিকে আমি এখন খালী জেগাও নাপাম থাকিবলৈ সেইকাৰণে অলপ খুলি দিলে আমি অলপ সকাহ পাম সেইকাৰণে গৈছিলে একচুৱেলি চাওক এইটো মোৰ লগত বুলি নহয় আমাৰ অসমত যিমানবোৰ মানে বান সমস্যা হৈ আছে মই এটাই ক'বলৈ যাওঁ সকলোখিনিতে যদি সমানে ভগাই দিয়া যায় তেনে এনেকুৱা সমস্যাটো নহয় কাৰণ কিয় নহয় যদি এটা চাওক আজি আমাৰ ইয়াত ইমান পানী আপুনি দেখিছে এই পানীখিনি যদি কমচে কম বেলেগ এটা মাথাই দি বা এখন দলং বা এনেকুৱা যদি এটা চুইচ গেট নিৰ্মাণ কৰি দিয়ে সেইফালে যদি যায় সমান পৰিমাণে গ'লে ইমান পানী অসমত নহয় বা অসমৰ ইমান এটা সমস্যা নহয় পানীৰ কাৰণে এতিয়া অসমৰ প্ৰত্যেক বছৰে এনেকুৱা এটা সমস্যা কিয় হয় বান পৰিস্থিতি কিয় হ'বলগীয়া হয় এনেকুৱা কিছুমান কাৰণৰ কাৰণে এইখিনি পানীটো আহিছে এতিয়া সেইখিনি আগতে যদি মাথাই এটা বা এনেকৈ এটা মাথাই দি দিয়ে গতিকে পানীটো সেইফালে যাব নহয় এইফালে গুচি আহিব আৰু নেক্সট এইফালে আহোঁতে যদি আমি এইখিনি এটা মাথাই মাৰি দিওঁ তাৰ পানীটো এইফালে যাব নহয় এইফালে গুচি যাব চ' তেনেকৈয়ে পানীটো বেছি হৈ আছে মই ভাবোঁ অসম চৰকাৰে ইয়াৰ ওপৰত এটা বিহিত ব্যৱস্থা লোৱাটো উচিত কাৰণ প্ৰত্যেক বছৰে এনেকুৱা এটা পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈ আছে অকল মই বোলে গোটেই অসম বাসীছিল বা কেনেকুৱা হৈছে ভাল হৈছে নে বেয়া হৈছে আপোনালোকে কমেণ্ট কৰি জনাব চ' আজিলৈ বাই বাই লগ পাম এটা ভাল ভিডিঅ' তেওঁলোকে তাত আগাইছে